হ্যালো ওয়েলকাম বেক টু অ্যানাদার সেশন অফ সেবা সি বিসি কনার সবলে সেবা সি বিসি কনালে স্বাগতম জানাইছো বন্ধুসক লাস্ট আমি হেলো এলকিন আর হেলো তোমার দুটামান পার্ট চালো কেন এএসএসএসি বহুতে তোমাল এক্সাম পুরা নকিং ডোর এন্ড পি টেস্ট বিভিন্ন ডিস্ট্রিক্ট পি তোমার এক্সাম আপকামিং বা কিছু চলিও আছে খুব ত' আমি কিছু প্ৰিপেৰেশ্যন তোমালোকৰ কৰি দিম বুলি ভাবিছোঁ যোৱাবাৰ নিচিনাকৈ এইবাৰো তোমালোকৰ কিছু কুৱেশ্যনছ তোমাৰ ইম্পৰ্টেণ্ট ছেকশ্যনছ এণ্ড ট্ৰাই কৰিম দ যিমানখিনি কাবাৰ কৰিব পাৰোঁ তো আমি প্ৰথম চেপ্তাৰ হেল' এলকিন আৰু হেল' এল ইন চাই আছিলোঁ তাহা আমি আজি কিছু তাৰ পাৰ্ট থ্ৰী য'ত আমি কিছু কনভাৰজন চাম কিয়নো পৰীক্ষাতটো অৰ্গেনিক কেমেষ্ট্ৰিৰ কাৰণে কনভাৰজন ইজ ভেৰি ইম্পৰ্টেণ্ট ত' কনভাৰজনটো চাবই লাগিব তো ইয়াতে মই কেইটামান কনভাৰজন তোমালোকৰ মাজলৈ লৈ আহিছোঁ যোনটো এইটো চেপ্তাৰৰ কাৰণে এইকেইটা এটলিষ্ট চাই যাবা কিয়নো এইকেইটা ইম্পৰ্টেণ্ট কনভাৰজন হয় কনভাৰজনটো তোমালোকৰ এন চি আৰ টিৰ ধেৰ তোমালোকৰ কন কনভাৰজন দিয়া আছে আৰু যাৰ ধৰি লোৱা ভাল মাৰ্কচ পাব বিচাৰিছা তাৰতো কোনো এক্সকিউজ নাই কিয়নো তোমাৰ এন চি আৰ টিৰ যিমান আছে গোটেইখিনি কনভাৰজন তুমি চাই যাব লাগিব বাট এটলিষ্ট এইকেইটা কনভাৰজন ভেৰি ইম্পৰটেণ্ট ত' আই হেভ এ লুক ওৱান বাই ওৱান চ' কুৱেশ্যন নাম্বাৰ ওৱান কি কৰিব লাগে চোৱা প্ৰপেন ওৱান প্ৰপেন টু প্ৰপেন ওৱান ৱাল ত' প্ৰথমতে মই কি কৰি ল'ম ষ্ট্ৰাকচাৰ ড্ৰ কৰি ল'ম প্ৰপেন প্ৰপেন ডেট ইজ তোমাৰ কাৰ্বন অফক'ৰ্ছ তিনিটা থাকিব আৰু প্ৰপ প্ৰপ ওৱান ইন প্ৰপ ইন ত' ডাবল বন আহি যাব ইয়াতে আৰু ইয়াতে কিবা হৈ যাব কোৱা চি এইচ টু এণ্ড হিয়াৰ দিছ ইজ এইচ এণ্ড দিছ উইল বি চি এইচ থ্ৰী আৰু ইয়াৰ পৰা লৈ যাব লাগে ক'লে কোৱা লৈ যাব লাগে তোমাৰ সেইটো লিখি ল'ম দিছ ইজ চামথিং চি এইচ থ্ৰী চি এইচ টু চি এইচ টু অ' এইচ এলক'হললৈ লৈ যাব লাগে অ'কে ত' কেনেকৈ লৈ যাবা চেপ্টাৰ কি হয় তোমালোকৰ হেল' এলকিন হেল' এলকিন হয় ত' এলকিনৰ পৰা মই কি বনাব লাগিব হেল' হেল হেল' গ্ৰুপ লাগিব ন হেল' গ্ৰুপ লগ লাগিব লাগিব প্ৰথমতে মই কি কৰি দিওঁ কোৱা ইয়াতে মই তোমাৰ এইচ ভি এল লগ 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 লগাই দিওঁ ঠিক আছে এইচ বি আৰ লগালে কেনেকৈ তোমাৰ কি হ'ব কোৱা একৰ্ডিং টু মাৰ্কনিক অফ ৰোল মতে তোমাৰ কি আহি যাব কোৱা ব্ৰমিন লগ লাগিব আৰু ব্ৰমিন ক'ত লগ লাগিব কোৱা নিগেটিভ পাৰ্টটো আহি নে তাতে লগ লাগিব য'ত লিষ্ট নাম্বাৰ অফ হাইড্ৰজেন থাকিব ঠিক আছে বাট এইচ বি আৰ যদি মাৰ্কনিক অফ ৰোল মতে লগা ৱেবছটো তোমাৰ ক'ত আছে চোৱা ৱেবছটো তোমাৰ ইয়াতে আছে এইটো লাষ্টৰ কাৰ্বনত আছে তো মোৰ কি কৰিব এইচ বি আৰ ইন প্ৰেজেঞ্চ অফ কি ৰাখিব লাগিব কোৱা পেৰক্সাইড ৰাখিব লাগিব মানে এণ্টি মাৰ্কনিক অফ ৰোল মতে লগাব লাগিব তো চি এইচ থ্ৰী ইয়াতে কি হৈ যাব কোৱা চি এইচ টু চি এইচ টু কি পালা বি আৰ পালা দেট ইজ ভ্ৰমীণটো সেই কিনে ক'ত লগ লাগিলে গম পালানে ডেট ইজ তোমাৰ কি হ'ব হায়াৰ নাম্বাৰ অফ হাইড্ৰজেনত লগ লাগিছিল ইয়াতে কাৰ্বন হাইড্ৰাইড আছিলে ইয়াতে দুটা আছিলে ত' য'ত হাইড্ৰজেন বেছি আছে তাতে সেই কিনে ভ্ৰমীণটো লগ লাগিল এইটোৱেই এণ্টিমাৰ্কনিক অফ ৰোল নাও মই ইয়াৰ পৰা কি কৰিব লাগে কোৱা ভ্ৰমিণক আঁতৰাইখিনি কি লাগে কোৱা ৱেইটছটো লাগে ডেট মিনছ মই ইয়াতে কি কৰিব পাৰোঁ এলকহলিক কে ৱেচ দি দিয়া নট এলকহলিক একোৱাচ কে তোমাৰ কে ৱেচ দিব লাগিব এলকহলিক দিলে ডাবল বন বনি যাব সেইবিলাক অলপ চাইচি দি দিব লাগিব তো তোমাৰ কি ভাবা চিম্পলি নিউক্লিয় ফইল এটা এড হৈ যাব দজ ৱেজ আহি কিনে ব্ৰমিনক ৰিপ্লেছ কৰিব ডেট ইজ ইয়াতে ৱেজ আহি যাবা আৰু তুমি প্ৰডাক্ট হিচাপে বাই প্ৰডাক্ট হিচাপে তুমি কি পাবা কে বিয়া ঠিক আছে ত' দিছ ইজ য়ৰ চিম্পল কনভাৰজন কামিং টু আৰ নেক্সট ওৱান নেক্সট আৰু এটা কি আছে চাওক পিছতো অহা কি কৰিব লাগে ওৱান ব্ৰম'পৰ পেণ্ট টু টু ব্ৰম'প'ৰ পেন ত' মই প্ৰপেন অফক'ৰ্ছ কাৰ্বন তিনিটা আহিবা আৰু ব্ৰমিন ওৱান পজিশ্যনত আছে তোমাৰ ব্ৰমিন দিছ ইজ চি এইচ টু চি এইচ টু হিয়াৰ উইল বি চি এছ থ্ৰী আৰু ইয়াক লৈ যাব লাগে তোমাৰ টু ব্ৰম পপেনলৈ ডেট মিনচ ইয়াত কনভাৰ্ট কৰিব লাগে তোমাৰ চি এছ থ্ৰী এইটো কাৰ্বনৰ লগত ব্ৰমিন আহি যাব টু ব্ৰম' প্ৰপেন হ'লে দিছ উইল বি চি এছ থ্ৰী এণ্ড হিয়াৰ ইচ এইচ ত' মই কি কৰিব পাৰিছোঁ ব্ৰমিনৰ ডাইৰেক্টলি পজিশ্যনটো ইয়াতে আনিব লাগে ত' মই এটা কাম কৰোঁ প্ৰথমতে এলকিন বনাই লওঁ এলকিন বনাই কিনে তাৰপিছত তোমাৰ কি ইউজ কৰি দিম তোমাৰ তোমার অফ রুল মতে এইচ বি আর এড করে দিম আহি যাব এলকিন বনালে কি করব ব্রোমিন তোমার ডেট মিনস এইচ বি আর রিমুভ লাগে এবার তো মই কি করব পার তোমার অ্যালকোহলিক কে ওয়েচ দিম এক ওয়েচ নহয় একুয়েচ কে ওয়েচ দিলে ওএইচ আই কিনে ইয়াতে রিপ্লেস হৈ যাব তো হেতু নকৰিবা অ্যালকোহলিক কে দিয়া দিয়ার তোমার কি হৈ যাব ইয়ার পৰা ব্রোমিন আর তোমার কি হবে ইটু ডেট মিন্স ব্রমিন ইট কার্বন লাগি থাকা ব্রমিন আর পিছর কার্বনের পর তোমার কি হাইড্রোজেন তো ইট বি তোমার কি হয়ে যাব এইচ ইট কার্বনের পর যদি একেটা কেটা যায় মাজত কি হয়ে যাব ডাবল বন হয়ে যাব অফকোর্স সিএইচ টু এন্ড দিস ইস এলকিন বনি গল তো এলকোহলিক কে ওএ লগে কি হয়ে গল কয় আৰু তোমাৰ এলকিন বৰ্ণিকল এতিয়া মই ইয়াক কি কৰিব পাৰিছোঁ ইয়াক যদি তোমাৰ কিবা ব্ৰমিনটো মোৰ ইয়াতে লাগে বুজিব পাৰিছা ত' তুমি এগেইন এছ বি আৰ যোগ কৰা বাট এইবাৰ এছ বি আৰ একৰ্ডিং টু মাৰ্কনিক অফ ৰোলমতে এণ্টিপেৰক্সাইড দিয়া দৰকাৰ নাই এতিয়া ব্ৰমিনটো আহি কিনে ক'ত লগ লাগিব কোৱা লিষ্ট নাম্বাৰ অফ হাইড্ৰজেন লিষ্ট নাম অফ হাইড্ৰজেন ক'তটো আছে কোৱা ইয়াতে আছে এইটো চাবাই দুটা চাবা ডাবল বন য'ত আছে ইয়াতে এটা আছে আৰু ইয়াতে দুটা আছে ত' ইট উইল বি হিয়াৰ ব্ৰমিন নিগেটিভ পাৰ্টটো আহি কিনে ইয়াতে আহি লগ লাগিব তো যোনটো দেখা পাইছে ডেছ ওৱান ঠিক আছে চিম্পল হয় বাট ইম্পৰ্টেণ্ট পিছৰ এটা কনভাৰজন চোৱা এইটো হেল' এৰিঞ্চৰ লগত ৰিলা এতিয়া টলইন টু বেনজাইল এলক'হল টলৱিন ষ্ট্ৰাকচাৰ ড্ৰ কৰি লোৱা ষ্ট্ৰাক টলইন দিছ উইল বি ইৰ চি এছ থ্ৰী আৰু ইয়াৰ পৰা লৈ যাব লাগে তোমাৰ বেঞ্জাইল এলক'হল বেঞ্জাইল এলকহল মানে ডাইৰেক্টলি ৱেচ নহয় দেই এটা কাৰ্বন লাগি কিনে তাৰপিছত ৱেইচ আহিব দাদ নহ'লে তো ফিনল হৈ যাব না বেঞ্জাইল এলক'হল যদি কৈছে ডেট মিনচ এইটো এটা কাৰ্বন চেইন তোমাৰ কিবা বেঞ্জিনলত এটা কাৰ্বন লাগিব বেঞ্জাইল টাম আহিলে এটা কাৰ্বন দিব লাগিব কিন্তু টে ৱেল বি ভেৰি কেয়াৰফুল এবাউট ডেট ত' মই কি কৰিব পাৰিছোঁ ইয়াতে মই চিট'লইন আছে মই কি কৰোঁ চেপ্টাৰ কি হয় এইখিনি চেপ্টাৰ হ'ল তোমাৰ হেল' এলকিন হেল' এৰিঞ্জ ত' হেল' গ্ৰুপটোতো ইউজ কৰিবই লাগিব তো এইবিলাক সদায় মাইণ্ডত ৰাখিবা কিন্তু আমাৰ চেপ্টাৰ কেইটামান কি আছে হেল' এলকিন হেল' এৰিঞ্চ দেন এলক'হল দেন এলডিহাৰ্ড কিটন আফটাৰ দ্য এমাইন ত' তুমি তোমাৰ কি হ'ব প্ৰডাক্ট চাই কিনে গমে পাই যাবা যে ইণ্টাৰমিডিয়েটটোৰ মাজতে কি বনিব পাৰে ত' মই ইয়াতে কি কৰি দিওঁ যে চি এল টু ইন প্ৰেজেঞ্চ অফ এইচ নিউ ক্লৰিনেশ্যন কৰি দিলোঁ ক্লৰিনেশ্বন কৰিলে কি হ'ব কোৱা ছাইডত তোমাৰ কি আহি যাব কোৱা ইয়াতে পাই যাবা তুমি চি এইচ টু চি এল ইয়াতে এটা ক্লৰিন জোক হৈ যাব আফ্টাৰ ডেট কি কৰিলোঁ এই চি এল টোকেটো আঁতৰাব লাগে না চি এলটো আঁতৰাবইছ লাগে তাত ডেট মিনছ তুমি এইবাৰ কি কৰি দিয়া তুমি কে ৱাইচ যোগ কৰি দিলে হ'ল একোৱাচ কেৱাইচ দি দিয়া তেতিয়াহ'লে কি হৈ যাব কয় ইয়াতে ৱেজ নিউক্লিয়াফালে সি যুগ হৈ যাব আৰু মাইনাছ কেচিয়েল হৈ যাব দিছ ইজ দ্য প্ৰডাক্ট ত' চিম্পল না দিছ ইজ হাউ ইউ হেভ টু ডু তো আহা নেক্সট নেক্সট পেজত গুচি যাওঁ আমি নেক্সট কনভাৰ্ট যোনটোলৈ আহা বেঞ্জাইল এলকহল এগেইন বেঞ্জাইল এলক'ল অলপ আগতে ক'লোৱে কেনেকৈ লিখিব লাগিব দিছ ইজ বেঞ্জিন এটা কাৰ্বন ৰাখি কিনে তাৰপিছত ৱেজ দিব লাগিব দিছ ইজ বেঞ্জাইল এলক'হল এটা কাৰ্বন দি ল'ব লাগিব তাৰপিছত ক'লে কনভাৰ্ট কৰিব লাগে টু ফিনাইল ইথানিক এচিড ত' এইটো অকণমান ভালকৈ ভাবি চিন্তি কৰিব লাগিব টু ফিনাইল দেই ফিনাইল গ্ৰুপটোতো থাকিবই মানে ফিনাইল গ্ৰুপটো কি হয় কোৱা বেঞ্জিনৰিং আৰু ইথানৈক এচিড মানে কাৰ্বন কেইটা লাগিব কোৱা এটা কাৰ্বনটো থাকিবই আৰু এটা কি হ'ব কোৱা চি অ' এইচ ত ইথানইক এচিড হ'লে তোমাৰ কি হ'ব লাগিব কোৱা দিছ ইজ ইয়াত এটা হাইড্ৰজেন লাগিব ওৱান টু অফক'ৰ্চ দুটা হাইড্ৰজেন লাগিব ঠিক আছে চ' এইটো তোমাৰ কি হ'ল চোৱা দিছ ইজ চি অ' এইচৰ যদি প্ৰায়ৰিটি নাম্বাৰ ওৱান দিছ ইজ নাম্বাৰ টু গতিকে ভিতৰত যাব নোৱাৰোঁ কিয়নো বেঞ্জিন ৰিং তোমাৰ কি কৰিবলৈ তুমি বাহিৰত যদি নামাকৰণ কৰা নাম্বাৰ ৰিং বাহিৰতে কৰিব লাগিব ভিতৰত আহিব নোৱাৰিবা ত' ওৱান টু আৰু টু পজিশ্যনত চোৱা এইটো গ্ৰুপ এই গ্ৰুপটোৱে ফিনাইল গ্ৰুপ হয় বেঞ্জিন ৰিং যেতিয়া ছাবষ্টিটিউট হয় দেন ইট ইজ টাৰ্মডেজ ফিনাইল ত' টু ফিনাইল আৰু কাৰ্বন দুটা আছে তো এইটোৱেই চিঠানৈক এচিড ত' মই ইয়াতে কি কৰোঁ কাৰ্বন চেইন দীঘল কৰিব লাগিব ছ' ইয়াতে এটা কাৰ্বন আছে ইয়াতে তোমাৰ কি আছে কোৱা ওপৰত দুটা কাৰ্বন আহিছে তো মই কাৰ্বন চেইন যদি দীঘল কৰিব লাগে তো মই ইয়াতে প্ৰথমতে কি কৰোঁ ৱেছক আঁতৰাই কিনে তোমাৰ কি কৰি লওঁ জাষ্ট লাইক তোমাৰ হেল' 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 এৰেঞ্জ বনাই লওঁ ৰিয়েকশ্যন পঢ়িছা থায়নাইল ক্ল'ৰাইড থায়নাইল ক্ল'ৰাইড জাষ্ট লাইক এছ অ' চি এলটো যদি দি দিওঁ তেতিয়াহ'লে তোমাৰ ইয়াতে কি প্ৰডাক্ট আহি যাব কোৱা ৱেজ আঁতৰাই কিনে কি আহি যাব এলক'হল ক'লেই কনভাৰ্ট হৈ যায় পাইছিলা নহয় চি এল আহি যাব এছঅ' টু গেছ এইচ চি এল বাহিৰলৈ ওলাব বাই প্ৰডাক্ট আমাৰ নালাগে তেতিয়া চি এল পালোঁ বাট চি এল নালাগে মোৰ কি লাগে কোৱা চি ইউ এইচলৈকে যাব লাগিব ডেট মিনছ আৰু এটা কাৰ্বন চেইন যদি দীঘল কৰোঁ মই কে চি এন দিওঁ চি এন দি দিওঁ চি এন দিয়েল সদায় মনত ৰাখিবা যেতিয়া কাৰ্বন চেইন দীঘল কৰিব লাগে উই হেভ টু ইউজ জেনেৰেলি আমি চি এন ইউজ কৰোঁ চি এইচ টু ইয়াতে কি হৈ যাব কোৱা চি এন আৰু কে চি এন বাহিৰলৈ তোমাৰ কি হ'ব কে চি এল বাহিৰলৈ ওলাব এতিয়া চোৱা দেখা পাইছা এতিয়া চি এনক ডেট মিনছ তুমি কি পাই গ'লা তোমাৰ নাইট্ৰাইল পাই গ'লা তাৰ নাইট্ৰাইলক যেতিয়া আমি হাইড্ৰলাইচিছ কৰিম হাইড্ৰলাইচিছ মানে ৱাটাৰ মলিকল যোগ কৰিম তেতিয়া তুমি কি পাই যাবা জানা এই চি এন কনভাৰ্ট হৈ যাব চি অ' এইচলে এইটো আমি ক'ত পাইছিলোঁ ৰিয়েকশ্যন এইটো আমি পাইছিলোঁ এচিডত পাইছিলোঁ কাৰ্বক্সিলিক এচিডৰ যেতিয়া তোমালোকে প্ৰিপেৰেশ্যন কৰিছিলা ত' দিছ ইজ আউ এই হেভ টু ডু দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট মই ষ্টাৰ লগাই থৈছোঁ এইটো কিছুমান ইম্পৰ্টেণ্ট দিছোঁ এইটোৱে ইম্পৰ্টেণ্ট হয় তো কি কৰিলা এলক'হলক মই চেপ্টাৰে হেলো এলি তোমাৰ হেল' হেল' এলকিন হেল' এৰিনছ ত' তোমাৰ কি কৰিলোঁ ইয়াতে তোমাৰ জাষ্ট ক্লৰিন এড কৰিলোঁ ছ' চিয়েলটো থাইনাইল ক্ল'ৰিইড দি কিনে আফটাৰ দেট মই কি কৈ দিলোঁ কোৱা কেচিয়েন লগাই কিনে চি এন লৈ আহিলোঁ আৰু চি এন আনিবই লাগিব তুমি যদি কাৰ্বন চেইন দীঘল কৰিব বিচাৰা তাৰপিছত হাইড্ৰলাইচিছ কৰিলোঁ দেন ইউ উইল গেট দা টু ফিনাইল ইথানইক এচিড ত' দিছ এ ভেৰি ইম্পৰ্টেণ্ট কনভাৰজেণ্ট চাৰি নম্বৰটো ভালকৈ চাবা নেক্সটটো তাহাঁ ইথাইল ক্ল'ৰেইডটো প্ৰপানহিক এচিড অলপ আগতে যেনেকৈ কৰি আহিলোঁ চ' একজেক্টলি তেনেকুৱা আইডিয়াই পাব ইথাইল ক্লৰেড মানে কাৰ্বন কি ইথাইল মানে কাৰ্বন দুটা আহিব আৰু ইয়াতে কি ক্ল'ৰিন চি এল আহিব মানে চি এছ টু আৰু ইয়াতে কি পাই যাব চি এছ থ্ৰী চি এছ থ্ৰী চি এইচ টু চি এল দিছ ইজ ইথাই ক্লৰেইড প্ৰপানহিক এচিড কাৰ্বন কেইটাই অফক'ৰ্ছ তিনিটা আহিব আৰু লাষ্টত চি অ' এইচ থাকিব হাইড্ৰজেন ৰিকুৱাৰ্ড এমাউণ্টত দি দিবা অফক'ৰ্চ ই ষ্ট্ৰাকচাৰটো দৌৰ কৰিব পাৰিবই লাগিব এতিয়া তোমাৰ চোৱা ইয়াতে কাৰ্বন চেইন দুটা আছে ইয়াতে কেইটা আছে তিনিটা আছে আৰু চি অ' এইচ আই চি একজেক্টলি আগৰ নিচিনা নহয়নে চি এন আনিব লাগিব মানে চি এলক আঁতৰাই কিনে মই কি চি এলক আঁতৰাবই কিনে কি লৈ আহোঁ কোৱা চি এন লৈ আহোঁ তাৰ কাৰণে আমি কি কৰিব নিউক্লিয়া পাইলাইট কৰিব লাগিব ডেট ইজ চি এন নিগেটিভে ৰিপ্লেছ কৰিব চি এলক ডেট ইজ ইউ উইল গেট এ চি এছ থ্ৰী চি এইচ টু চি এন চি এন পাই গ'লে নহয় এতিয়া চি এনক মই ৱাটাৰ মলিকুল দি কিনে হাইড্ৰলাইচিছ কৰি দিম এইচ থ্ৰী অ' প্লাছ হাইড্রোলাইসিস করে দিলা কলে সি এন টু কোলে কনভার্ট সি ওএইচ হয়ে যাব ভেরি সিম্পল আগর নিচিনাকে হয় আহার বাকি আছে সব নেক্সটু আহা ভেরি পপুলার বেনজিন টু ডাই ফিনাইল বেঞ্জিন ইয়ার ইজ বেনজিন আর ইয়ারপা কনভার্ট করবো ডাই ফিনাইল মানে কি থাকবে কয় দুটা ফিনাইল গ্রুপ এই একটা বেঞ্জিন আর ইয়ার ধরে আর একটা ফিনাইল গ্রুপ লাইক ডেট এইটুক কি কয় বাই ফিনাইল বলেও কয় বা ডাইফিনাইল ফিনাইল কয় ওকে এইটো নিক কৰিব হলে কি করবো তোমাদের পপুলার রিয়েকশন ফিটিক কৰিব লাগিব ফিটিক রিকশনত সদায় আমি কি লই লো টু মল লস এনেকা লৈ লো বেঞ্জিন কেটা লৈ লব লাগিব জানা দুটা লৈ লব লাগিব টু মলস লৈ লবা এইটো এগেইন তোমার কি লৈ লম তোমার টু মলস লই দ্যাট ডেট দিস ওয়ান আর ইয়ার আমি লগাম সোডিয়াম ড্ৰাই থার ড্ৰাই থার ঠিক আছে ত' ইয়াৰ প্ৰেজেঞ্চত তোমাৰ কি হৈ যাব তো এনেকৈতো লিখিয়ে ল'বা লিখি ল'বা আৰু এটা কাম কৰিবা ইয়াতে আমাৰ বেঞ্জিন ডাইৰেক্টলি বেঞ্জিনটো লগ নালাগিব ইয়াৰ কাৰণে আমি কি কৰিম জানা জাষ্ট লাইক ব্ৰমিনেশ্যনো কৰিব পাৰোঁ বি আৰ টু যদি কৰোঁ এফ ই বি আৰ থ্ৰী আৰু ক্লৰিনেশ্যনো কৰিব পাৰা তেতিয়া তোমাৰ কি হৈ যাব এইটো টু ম'ল লৈ ল'বা ইয়াতেও টু ম'ল লৈ ল'বা তেতিয়া তোমাৰ কি আহি যাব কোৱা ইয়াতেও ব্ৰমিন আহি যাব এণ্ড হিয়াৰ উইল বি ব্ৰমিন ঠিক আছে কিয়নো আমি এটা কি পাই গ'লো কোৱা এতিয়া তোমাৰ হেল' গ্ৰুপটো লগাই দিলোঁ এতিয়া আমি কি পালা এইটো দিছ ইজ ব্ৰহ্ম বেঞ্জিন ব্ৰহ্ম বেঞ্জিন টু মোড সদায় আৰু ইয়াতে টু এন এ তেতিয়া হ'ব তোমাৰ কি হ'ব কোৱা টু এন এৰ লগত ই আৰ ব্ৰমিন আৰু ব্ৰমিন এই দুটা তোমাৰ কি হৈ যাব বাহিৰলৈ গুচি যাব ডেট ইজ তোমাৰ বাই প্ৰডাক্টত মাইনাছ টু এন এ বি আৰ আৰু য'ৰ পৰা বন ভাঙে ইয়াতে বন ভাঙিছে ইয়াতেও বন ভাঙিছে এই দুটাতে যো তোমাৰ কি হ'ব কোৱা এতিয়া তোমাৰ কম্বাইন হ'ব য'ত বন ভাঙিব তাতেই যোৰা লাগিব ঠিক আছে ত' দিছ ইজ ৱাৰ বেঞ্জিন এণ্ড ইয়াতে আৰু এটা তোমাৰ কি হ'ব কোৱা বেঞ্জিন লগ লাগি যাব আৰু এতিয়া আমি কি ৰিয়েকশ্যন বুলি কওঁ ফিটিক ৰিয়েকশ্যন বুলি কওঁ আৰু ইয়াতে আমাৰ নাম দি পৰি যাব ডাইফিনাইল আৰু বাইফিনাইল ঠিক আছে কথা একেটাই ত' ধ্যান ৰাখিবা আমি ক্লৰিনেশ্যন বা ব্ৰমিনেশ্যন কৰি কিনে ব্ৰম' বেঞ্জিন বা ক্ল'ৰ' বেঞ্জিন বনাই ল'ব লাগিব ঠিক আছে আফটাৰ দেট তুমি কি টু এনে ড্ৰাই থাৰ অফক'ৰ্চ এইটো ৰিয়েজ তোমাৰ মিডিয়াম ৰাখিব লাগিব দেন তোমাৰ এনে বি ইয়াৰ বাহিৰলৈ ওলাই যাব এণ্ড বাই ফিনাইল উইল বি দ্য প্ৰডাক্ট অ'কে ত' ইন দিছ ৱে আমি কি চালোঁ কোৱা প্ৰায় কেইটামান চালোঁ তোমাৰ ছটা আৰু এটা আছে নেক্সট ওৱান লাষ্ট ওৱান বাট ইম্পৰ্টেণ্ট ছাৰ টু ক্ল'ৰ' প্ৰপেনটো কি কৰিব লাগে প্ৰপেন ওৱান অল টু ক্ল'ৰ' প্ৰপেন অফক'ৰ্ছ কাৰ্বন তিনিটা ইয়াতে তোমাৰ চি এল আহি যাব দিছ উইল বি চি এইচ থ্ৰী চি এইচ চি এইচ থ্ৰী লৈ যাব লাগে ক'লে কোৱা প্ৰপেন ওৱান অল ৱে চাই নিব লাগে সিএচ টু এ কিন্তু দি সিম্পলের ভিতর ধুন এটা আহিব তো এই টু ইয়ার পৰা তোমার কি তোমার লৈ লৈ যাব লাগে তো কেনকে নিবা প্রথমত ওয়েচলে নিবললে কি তার আগতে ধরে বিয়া তোমার কি আমি যদি ব্রমিন বা এল যদি লাবো কার্বনের হ্যাঁ তো এইটোর কারণে কি লাগিব প্ৰথমতে মই এটা কাম করি সিএল আতরা এলকিন বনাই দি সিএল বলে হলে আর ধরে তোমার মাইনাস এইচ এল করব বিচার তো কি করবো কলকহলিক কেঅইচ দিব লাগিব এলকহলিক কেঅএচ দিলে সদায় এলকিন বনে কেনেকৈ বনিব চ এইটো চি এল আঁতৰি যাব আৰু ইটো কাৰ্বন বা ইটো কাৰ্বন কথাটো একেটাই হৈ আছে যদি মই এইটো কাৰ্বন আলফা লওঁ এইটো বিটা ঠিক আছে দিছ ইজ কল্ড বিটা এলিমিনেশ্যন ত' চি এল আৰু ইয়াৰ পৰা এইচ যদি আঁতৰি যায় যিকোনো এটাৰ পৰা আঁতৰালে হ'ল চি এইচ থ্ৰী চি এইচ আৰু ইয়াতে কিবা ডাবল ফল চি এইচ টু আমি কি পাই গ'লোঁ কয় এলকিন পাই গ'লো এতিয়া এলকিনকো তুমি কি কৰিব পাৰা ব্ৰমিন আনিব লাগে বি আৰ এটা যোগ কৰিব লাগে বা চি এল এটা যোগ কৰিব লাগে ঠিক আছে তাৰপিছত ব্ৰমিনক ৰিপ্লেছ কৰি এলকহলিক তোমাৰ একোৱাচ কেৱে দি দিম মই চাহি যাব এতিয়া তোমাৰ ৱেচটো ক'ত আছে ছাইডত লাগেনে নাই লাষ্টত লাগে ডেট মিনছ ইয়াতেও মই কি কৰিব লাগিব যদি তোমাৰ ব্ৰমিন বা ক্লৰিন যোগ কৰোঁ তেতিয়াহ'লে তোমাৰ কি কৰোঁ এড কৰিব বিচাৰোঁ তেতিয়াহ'লে লাষ্টত কৰিব লাগিব ডেট মিনছ ইউ হেভ টু ইউজ এণ্টিমাৰ্কনিক অফ ৰোল ত' মই কি কৰি দিওঁ ইয়াতে এইচ বি আৰ যোগ কৰোঁ আৰু কেনেকুৱা ইন প্ৰেজেন্স অফ পেৰক্সাইড দিব লাগিব কিয়নো মোৰ কি লাগিব ব্ৰমিনটো মোৰ ক'ত লাগে কোৱা ইয়াতে লাগে তো এতে হলে তো মার্কনিক অফ রুল মতো হয়ে যাব না যত লিস্ট পজিশন হয় তো মই তাতে দিব তো দিছ উইল বি এইচ টু এইচ টু বি আর বুঝি পাইলে ব্রমীণ তো ব্রমিনী করবো এটা কোয়া এটা মই কি কে ওয়েচ দিলেই হল এলকোহলিক নহয় একুয়াচ দিব লাগিব ধ্যান ৰাখিবা অলকোহলিক আর একুয়াচর মধ্যে ডিফারেন্স আছে এটা তোমার কি হয়ে যাবে একুাস দিয়ার তোমার কি এ ওয়েচ কৈ কিনে ইয়াতে রিপ্লেস হয়ে যাব আর মাইনাস কে আর বি আর কি হয়ে যাব কে বি আৰ হয়ে যাব ত' দিছ ইজ ত' এনেকৈ মই কি চালোঁ গোটেইকেইটা তোমাৰ ৰাউণ্ড আমি কেইটা চাই দিলোঁ কোৱা ছটামান তোমাৰ প্ৰেক্টিচ কৰাই দিলোঁ ত' ভালকৈ তোমালোকে চাবা ভেৰি ইম্পৰ্টেণ্ট অল আ অহা কিছু ৰিজন এচেচেন কুৱেশ্যন চাই লওঁ এইটো চেপ্তাৰত সেইটো আহিব পাৰে ঠিক আছে কুৱেশ্যন তোমাৰ এনেকৈ আহিব এক্সপ্লেইন ৱাই চি চি এল বণ্ডলেন্থ ইন ক্ল'ৰ'বেঞ্জিন ইজ এ শ্বৰ্টাৰ দেন ডেট অফ চি চি এল বণ্ড ইন চি এছ থ্ৰিট চি এল মানে মিথাইল ক্ল'ৰাইড ঠিক আছে তো এইটোৰ কাৰণে কেনেকৈ কৰিব চোৱা ৰিজন চাই লোৱা মই বুজাই দিছোঁ তোমালোকে ধুনীয়াকৈ লিখিব পাৰিবা ক্ল'ৰ ভেঞ্জিন ক্ল'ৰ ভেঞ্জিন মানে দিছ ইজ বেঞ্জিন ৰিন আৰু ইয়াতে কি ক্ল'ৰিন লাগি আছে আৰু এটা কি আছে ক' চি এছ থ্ৰি চি এল চি এল এতিয়া শুনা যদি ক্লোরোবিনজিনত মই চেক করো ইয়াতে তোমার কি হয়েছে এইট কার্বন আর এল বন এই চুকত কি আছে কার্বন আছে সি সিএল এই সি সিএল বন এই বনটো শর্ট হয় আর ইয়াতে কি কি সি এল বনটো তোমার কি যায় অলপা দীঘল হয় আমি কি জানো যে যদি হে তোমার কি থাকে তোমার কুয়া ট্রিপল বন থাকে ট্রিপল বন ইজ ভেরি শর্টার দেন ডাবল বন পিছত অলপ পিছত সিঙ্গল বন ছিংগল বন হ'ল তোমাৰ চবতচে তোমাৰ কি হয় উইক বন হয় ট্ৰিপল বন তোমাৰ কি হ'ব কোৱা দুজাৰ পাই কেৰেক্টাৰ থাকিব তো ষ্ট্ৰং বন হয় ইয়াতে চোৱাচোন তোমাৰ কি হৈ আছে যদি মই চি চি এল বনটো চাওঁ ইয়াতে ক্ল'ৰিনত তোমাৰ কি হয় কোৱা ডিচিজ তোমাৰ কি ক'ব লোন পেয়াৰ আছে ক্ল'ৰিনত তোমাৰ কি আছে কোৱা অফক'ৰ্চ লোন পেয়াৰ আছে তিনিযোৰ লোন পেয়াৰ আছে লোন পেয়াৰ ছিংগল বন ডাবল বন সেইটো এটা ৰেজনেন্স পেয়াৰ হয় ইয়াৰ পিছতেই যদি মই যদি ষ্ট্ৰাকচাৰ ড্ৰ কৰোঁ এনেকুৱা ধৰণৰ ৰেজনেন্স পাবা ক্ল'ৰিনত তোমাৰ ক্ল'ৰ এঞ্জিনত কি আহি যাব কোৱা এইটো চোৱা লোন পিয়াৰযোৰ যদি ইয়াতে আহি যায় তেতিয়া কি হৈ যাব কোৱা ডাবল বন আৰু ক্ল'ৰিনৰ পৰা ইলেক্ট্ৰন আহি আছোঁ তো ইট শ্বুড বি প্লাছ হা আৰু ইয়াতে অফক'ৰ্চ যদি ইয়াতে তোমাৰ কি আহি যায় এইটো লোন পিয়াৰ যদি তোমাৰ ইয়াতে তোমাৰ কিয় ট্ৰাঞ্চফাৰ হৈ আছে তেতিয়া তেতিয়াহ'লে তোমাৰ কি হ'ব কোৱা পাই ইলেক্ট্ৰনযোৰ নেক্সট তোমাৰ কি হ'ব মুভমেণ্ট হৈ যাব কিন্তু পাঁচটা বনটো হ'ব নোৱাৰে তেতিয়াহ'লে কি হ'ব কোৱা ইট দিছ শ্বুড বি মাইনাছ এণ্ড হিয়াৰ দিছ তো এনেকৈ তোমাৰ কি হ'ব কোৱা এই নিগেটিভটো ইয়াতে আহিব দেন তোমাৰ কি হ'ব এইটো পাই ইলেক্ট্ৰন ইয়াতে উঠিব তেনেকৈ ৰেজনেন্স চলি থাকিব তো ৰেজনেন্সৰ কাৰণে চোৱা এইটোত এতিয়া চোৱাচোন চি চি এল বনটোত তোমাৰ কি পালা পাৰ্চিয়েলি ডাবল বন কেৰেক্টাৰ পালানে নাই ডেট মিনচ আমি ক্ল'ৰ'ভেঞ্জিনটো ইয়াতে দেখাত ছিংগল বনে হৈ আছে বাট ভিতৰি ভিতৰি ৰেজনেঞ্চ হৈ থাকে এণ্ড ডিউ টু দ্য ৰেজনেঞ্চ তোমাৰ চি চি এল বনত ডাবল বন পাবা বাট চি এছ থ্ৰি চি এলত দেয়াৰ ইজ ন' ৰেজনেন্স ঠিক আছে কিন্তু কোনো ৰেজনেন্স পেয়াৰে নাই ইয়াতে ত' ৰেজনেন্স যদি নহয় তেতিয়াহ'লে এইটো ছিংগল বনে থাকি যাব আৰু এইটো তোমাৰ কি হ'ব ডাবল বন হ'ব ত' দেট ইজ দা ৰিজন তুমি কি ক'ব ইন চি চি এল বণ্ড অফ ক্ল'ৰভেঞ্জিন ইজ লিটিল উইথ শ্বৰ্টাৰ বিকজ অফ ইষ্ট্ৰংগাৰ বণ্ড আৰু কিহৰ কাৰণে আহিব ডিউ টু দ্য তোমাৰ কি হ'ব কোৱা ৰেজনেন্স ৰেজনেঞ্চৰ কাৰণে তোমাৰ কি হৈ যাব কোৱা ডাবল ওৱান কেৰেক্টাৰ আহিব ত' এইটো লিখি ল'ল এণ্ড দেজ ন' ৰেজোনেন্স ইন মিথাইল ক্ল'ৰাইড ৰাইট ত' লিখিবা এইটো তো ইয়াতে অহা নাম্বাৰ টু আৰ এটা কুৱেশ্যনৰ এক্সপ্লেনেশ্যন কি কৈছে ডাইপ'ল ম'মেণ্ট অফ ক্ল'ৰভেঞ্জিন এগেইন ক্ল'ৰভেঞ্জিনে দিছে ইজ ল'ৱাৰ দেন দেট অফ চাইক্ল' হেকজাইল ক্ল'ৰাইড আচ্ছা ক্ল'ৰভেঞেঞ্জিন আকৌ আঁকি লৈছোঁ মই দিস ইজ ক্লোরোভেঞ্জিন আর এটা আছে কি সাইক্লোহেক্সাইল ক্লোরাইড সাইক্লোহেক্সাইল মানে ডাবল বন দিব ইয়াতে থাকিব ঠিক আছে আচ্ছা ইয়ার ডাইপুল মোভমেন্ট বেশি আর ইয়ার ডাইপল মুভমেন্ট ইয়ার ডাইপোল মুভে কম আর বেশি বলে কিনছে কোশনাত ডাইপল মোমেন্ট অফ ক্লোরবেনজিন ইস লোয়ার দেন দ্য অফ সাইক্লোহেকজাইল ক্লোরাইড কিহর কারণে ডাইপোল মুভমেন্ট আমি জানো কি যে ডাইপুল মোমেন্ট ডি এম ডাইপ'ল ম'মেণ্ট ইজ ডাইৰেক্টলি প্ৰপ'চনেল টু ইলেক্ট্ৰনেগেটিভ ডিফাৰেঞ্চ কোনবাটা কম্পাউণ্ড কিমান প'লাৰ হয় ডেট উইল তোমাৰ কি ক'ব কোৱা ডিটাৰমান বাই ডাইপ'ল ম'মেণ্ট প'লাৰ বণ্ড কিমান থাকিব ডেট মিনছ ইলেক্ট্ৰনেগেটিভটিৰ ডিফাৰেঞ্চ থাকিব লাগিব এতিয়া শুনা যদি মই এইটো চাওঁ এইটো এই ইটো কাৰ্বন যদি মই চাওঁ ইয়াৰ ক্ল'ৰমিন যদি ইটো কাৰ্বন চাওঁ এইটো হাইব্ৰিডাইজেশ্যন কিমান হয় হাইব্ৰিডাইজেচনৰ পৰা ইজিলি আমি ই এনৰ আইডিয়া লগাব পাৰোঁ আমি জানো যে এছ পি হাইব্ৰিডাইজ হ'লে তোমাৰ কি থাকিব কোৱা দিছ ইজ তোমাৰ কি হ'ব ই এন চবতছে বেছি থাকিব তাৰপিছত তোমাৰ কি হ'ব কোৱা এছ পি টু এণ্ড তাৰপিছত এছ পি থ্ৰী এছ পি থ্ৰী হ'লে তোমাৰ ইলেক্ট্ৰন নিগেটিভিটি তোমাৰ জেনেৰেলি বহুত কম থাকে ঠিক আছে তো এইবাৰ চোৱাচোন ইয়াতে তোমাৰ কি হ'ব ছিগমাপন কেইটা আছে চোৱা এটা দুটা তিনিটা থ্ৰী ছিগমা মানে হাইব্ৰেডেশ্যন কি হ'ব কোৱা এছ পি টু স্পীড দুটা এছত এটা ইয়াতে যদি চাওঁ মই এইটো কাৰ্পনত তোমাৰ হাইব্ৰেডেশ্যন কিমান হ'ব এটা চেক তো ইয়াতে চা তোমার দেখাতটো কেইটা বন লাগিছে এটা দুটা তিনটা বন আছে দ্যাট ইজ তিনটা সিগমা বন তো দেখাত পাই আছো সো এই লগততো হাইড্ৰজেনো আছে কিন্তু এইবাৰতো তো ডাবল বন নাই ইয়াতে তো হাইড্রোজেন লগত তো আৰু এটা সিগমা বন আহিলে মানে টোটাল চাৰিটা বন আছে ইয়াতে চাৰিটা বন হলে হাইব্রেশন এছ পি থ্রি আর আমি কি জানো যে এছ পি টুত হাইব্রেশন কম তোমার কি থাকিব তোমার বেছি থাকিব আৰু এছ পি থ্রিত কম থাকবে বুঝি পাইছ সব হাই এন অর্ডার ইলেকট্রনেগেটিভিটি অর্ডারটা দি দিছো মই এস পিত সবতে বেছি देन एस पी टू एंड देन तुम्हार की थोड़ा एस पी थ्री सबसे कम तो एसपी थ्री कम हो ना है। तो इ एन सबसे कम हम बुझिय पाते इलेक्ट्रेगेटी अलग बेसि थो जो इ एन कम थकेफारेस डेल्टा इ एनर वेल्यू तो तुम्हारे थोड़ा तुम तुम्हार बेसि हाब जो इलेक्ट्रोनेगेटिवटी डिफरेन्स बेसि थके तुम कि हम क्या कम्पाउंड उल वि मोर पोलार প'লাৰ প'লাৰ বেছি হ'ব আৰু প'লাৰ যদি বেছি হয় তেতিয়াহ'লে আমি কি বুলি কৈ দিম যে ডাইপ'ল ম'মেণ্টটো ইয়াতে তুমি কি পাবা দিছ উইল বি হায়াৰ ঠিক আছে গেটিং মাই পইণ্ট ন অহা আৰু কিবা কুৱেশ্যনছ আছে এই দুটাই আছিলে ত' আমি এক্সপ্লেনেশ্যন আমি কি চালোঁ কা দুটা চালোঁ আই হোপ তোমালোকৰ তোমাৰ কি হ'ব চেচনটো তোমালোকৰ ইফেক্টিভ হ'ব বুলি ভাবিছোঁ আৰু গোটেইখিনি কুৱেশ্যন থ'ৰলি চাবা তো মই লজিকেল কুৱেশ্যনছবিলাকৰ আনচাৰ দিয়া নাই বুজাই দিছোঁ বাৰু তোমালোকে ট্ৰাই কৰি তোমাৰ লিখি ল'বা লাষ্টৰ কুৱেশ্যনটোৰ কাৰণে তোমাৰ কি কৈ দিলোঁ যে ডাইপ'ল ম'ভমেণ্ট তোমাৰ কি হ'ব কোৱা তোমাৰ চাইক্ল' হেকজেল ক্লয়ডৰ ডাইপ'ল ম'ভমেণ্ট আমাৰ কি থাকিব অলপমান বেছি থাকিব আৰু ইয়াতে ডাইপ'ল ম'ভমেণ্ট কম থাকিব কিহৰ কাৰণে এইটোত ই এনৰ ডিফাৰেঞ্চ বেছি হয় কিন্তু এইটো এছ পি থ্ৰী হয় য'ত ই এনৰ ভেল্যু কম বাট ডিফাৰেঞ্চ ডিফাৰেঞ্চ মানে ধৰি লওক এই কাৰ্বনৰ লগত চি এল যোনটো হয় এই বন্ডটোৰ ডিফাৰেঞ্চ ই এনৰ ডিফাৰেঞ্চ বেছি আহিব ইয়াতে চি চি এল বনৰ ডিফাৰেঞ্চ কম থাকিব এইটোৱেই হ'ল তোমাৰ ইয়াৰ লজিক ত' থেংক ইউ থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' তো আহা কৈছোঁ তোমালোকে এনেকৈয়ে মৰম চেনেহ দি চাবা বুলি চ' নেক্সট আৰু মই নেক্সট আৰু এটা চেপ্তাৰ লৈ কিনে এনেকৈ কুৱেশ্যনছ ডিছকাছ কৰিম আজি ইয়াতে তোমাৰ ৰাখিছোঁ